ৰাতিপুৱাই মেনি পকো পেঞ্চ দাঙিব গৈছে, কেনেকৈ পাৰিব বাৰু ইমান ৱেট থকা এইটো? কি তুমি নোৱাৰা নহয়? খং উঠিছে, দাঙিব পৰা নাই যে। জেঠাই মাতিছে, যোৱাকৈ যোৱা। দেখিছ সেয়া দাঙিব পৰা নাই যে, পৰি দিছে। মৰ্ণিং সকলোকে মোৰ পেষ্টিলৈ স্বাগতম। এতিয়া মই ইয়াক খানা খুৱাব লৈছোঁ যে, অকণমান দেৰি হৈছে, সোনকালে উঠিলে যে, ভোক লাগিছে তাই, খুৱাই লওঁ দেই। আৰিয়া কাপোৰ পেকিং ষ্টাৰ্ট কৰি দিলোঁ। এইফালে সেইটো ক'ত উঠি আছেগৈ চাচোন, অ' ভগৱান। ডায়েপাৰ এগাল লৈ লৈছোঁ। মই মানে আৰিয়া কাপোৰ চাপোৰবোৰ জোখতকৈ কিয় বেছি নিওঁ, সৰু ল'ৰা ছোৱালী হয়, লেতেৰা হৈ যায় ন, সেইটো কাৰণে একো নাই, গাড়ীতহে যাম, হাতেতো লৈ যাব নালাগে, সেইকাৰণে বেছিকৈ লৈ যাওঁ। এতিয়া যাওঁ, খানাবোৰ ভৰাওঁগৈ, লাহেকৈ তাইক গা ধুৱাওঁ। দুনো ছোৱালী ৰেডি হৈ গ'ল, আইতাকে আনি দিয়া ফ্ৰক পিন্ধাই দিছোঁ। বেগ লৈ যাব লাগে দেই, বেগ দেখিলেই তাইক লাগে মানে। ক'ত যোৱা, ক'ত যোৱা তুমি বেগ লৈ? মোৰ গোটেই বেগটো হেক কৰি পেলাব দিয়া দেই, মোৰ গোটেই বেগটো হেক কৰি পেলাব দিয়া। ওলাই মেলি ল'লোঁ, এইফালে আৰিয়াই কৰি আছে। আমি যাব লৈছোঁ এতিয়া যোৰহাট। যোৰহাট কিয় যাব লৈছোঁ গম পাইছেনে? ডাঙৰ বাঘ যোৰহাটলৈকে থৈ আহিম, হিন্দু আহি আছে তিনিচুকীয়াৰ পৰা। আপাৰ আছামৰ ৰাস্তাবোৰ ইমান বেয়া ন, সেইটো কাৰণে আমি বাঘ যোৰহাটলৈকে থ'মগৈ। তাৰপিছত ইফালৰ পৰা ভিন্দু আহিব, ভিন্দুৱে লৈ যাব। তাৰপিছত আমি গুচি অহাৰ কথা আছিলে, কিন্তু মাহীয়ে আকৌ গুচি আহিব নিদিয়ে যে, কাপোৰ লৈ আহিবি বুলি কৈছে। হয়ো বাৰু, পাওঁতে এতিয়া 11:10 আছে, পাওঁতেতো পিছবেলাই হ'ব, আৰু ঠাণ্ডা দিন যিহেতু বৰ সোনকালে আন্ধাৰ হৈ যায়, সেইটো কাৰণে আজি চাগে ঘূৰি নাহিম, তাতে থাকিম। সেইকাৰণে কাপোৰ লৈ লৈছোঁ, লোৱাটো লৈ লৈছোঁ আৰু, চাওঁ কি হয়। সেয়াই, সেইটোৱে কথা, সেইকাৰণে যোৰহাটলৈ যাব লৈছোঁ। তিনিচুকীয়ালৈ যাবলৈ আকৌ বহুত দূৰ হৈ যাব যে, সেইটো কাৰণে ভিন্দুক আধাবাটলৈকে মাতিছোঁ, আধাবাটলৈকে আমি থৈ আহিম। ক'ৰবালৈ যোৱাৰ আগত চব চাই যাব লাগে। এয়া পূৰা খিৰিকী মাৰিছোঁ, এইফালে গীৰ্জাৰ চুইচ অন আছে নেকি, এইফালে লাইটৰ চুইচ, ভেণ্টিলেশ্যনো মাৰি দিছোঁ। তাৰপিছত এতিয়া আমি ওলাইছোঁ। আহি পালোহি, আহি পায় এতিয়া 2:30 বাজিছে, চবে ভাত খাবলৈ গ'ল, মই আইডিয়াক ভাত খুৱাইছোঁ। এতিয়া ফুলকবি, মাছ, তাৰপিছত এয়া মাছৰ টেঙা, এইফালে আইডিয়া পানীকে খাই থাকে, এনিটাইম ভাত খোৱা নাম নাই। এয়া এয়া এনেকৈ পেলাই দিয়ে, এনেকৈ পেলাই দিয়ে, উকলিয়াই দিয়ে, আৰু ভাত খোৱালেই হামিয়াই থাকে, ভাত খোৱালেই হামিয়াই, দুষ্ট ভাত খোৱা নাম নাই, অকল কিবা দঙা কিবা দঙা এয়া কৰি থাকে। এয়া বেগ দাঙিবলৈ আহিলে, এইবোৰ নুচুৱে, আমাৰ চেণ্ডেল হয়, নুচুৱে নুচুৱে, চিমা এইটো লোৱাচোন, নাখায় নহয়, লোৱা, কিমান খেদাম আৰু। এয়া গোটেই ড্ৰেছিং আইনৰ বস্তুবোৰ আনিলে, এইবোৰ চব উঠাই আনিলে, এইবোৰ কৰি আছে, কি কৰিছা? মেওটোৱে ধৰিব কিন্তু তোমাক দেই, খাই দিয়া মা, খাই দিয়া। ক'ত আহিলা তুমি, তুমি ক'ত আহিলা? ককা ঘৰলৈ আহিলা ন? ককা ঘৰলৈ আহিলানে মা? কাজুখুৰা ঘৰলৈ আহিলানে? দিছিলোঁ, গতাই দিলোঁ আৰু, এতিয়া যাবগে, আমাৰ দায়িত্বটো ইয়াতে শেষ কৰি দিলোঁ আৰু। টাটা কৈ দিয়া জেঠাই, টাটা। এইটো মাহীহঁতৰ হয়, দেখাই দিছোঁ, এইটো কি কয়, পেইন কৰে ন, কিট চেম্বাৰ, অঁ কিট চেম্বাৰ, এইটো কৰি ফুৰিছে, ব্যস্ত। গাটো ধুই ল'লোঁ, এতিয়া ভাল লাগিছে,
এতিয়া অলপ ফ্ৰেছ ফ্ৰেছ লাগিছে, যিমানেই গাড়ীৰ ভিতৰত বহি নাহোঁ পিছবেলা যদি গাটো নুধো নহয় একদম ভাল নালাগে। এইটো এটা মিনিমামি মানে গাটো ধুলেহে মানে ভাল লাগে। বুজিছানে? দুপাই যাবা কিন্তু দুপাই যাবা কি বিয়া থাকা থাকা, মই যাওঁগে মই যাওঁগে, যা উৎপাত কৰি থাকক দেই, মই যাওঁগে মই যাওঁগে। টাটা নি, অঁ যাওঁগে দেই মই তা, অঁ যাওঁগে, অঁ অঁ এইটো দিছা, অঁ অঁ লৈ যাওঁগে দেই, অঁ অঁ দিয়া, অঁ এইটো দিছা, অঁ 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 লৈ যাওঁগে দেই, অঁ এইটোও দিছে, অঁ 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 লৈ যাওঁগে দেই। তাই মানে বোৰ্ডখনতে লাগি থাকিব আৰু, মোক আৰু চব দি দিছে, সেইটো নালাগে মোক, মই সেইটো নোৱাৰোঁ থাকক বুলি ক'লে পগলা হৈ থাকে। দুষ্টা মোক যদি ভগৱানে এতিয়া পিছফালেও চকু দুটা দিওঁ বুলি কয় নহয়, লৈ ল'ম মানে মোৰ এতিয়া কৈছোঁ নহয় এনেকুৱা মানে ঘূৰিব নোৱাৰা হৈ গ'লোঁ এই তীখৰটোৰ লগত, এই তীখৰটো, এই তীখৰ ইমানেই তীখৰ অ' ভগৱান। কালিতো বিচনাৰ পৰা এবাৰ সৰিও পৰিছে, এয়া চব বস্তু পেলাব কৈছোঁ, এয়া এয়া এইবোৰ কৰি থাকিলে এয়া চব পেলাব। এইটো চাচোন কচু গুটি ক'ত উঠিছে চাচোন, মোৰ জীয়টো খাই দিব এতিয়া, মোৰ জীয়টো, মোৰ জীয়টো খাব দিয়া। এও নহয় মোকো হ'বলৈ নিদিয়ে, ইমানে দীঘৰ ওপৰে তলে বগাই ফুৰিছে, ইটো পেলাব গৈছে সিটো পেলাব গৈছে, নাই ভগৱান। চাহ খাই লোৱা দেই, চাহ খালোঁ, আৰিয়াই খানা খালে, এতিয়া আমি কি কৰিম, এতিয়া আৰিয়া শুবনে কি কৰিব বাৰু, অঁ শুব এতিয়া। মানে মুখ লগা পানী জাৰি দিলে, ইমানেই মুখ লাগিছে বোলে, মুখ লগা পানী জৰা মানুহগৰাকী মানে হামিয়াই হামিয়াই অৱস্থা নাই বোলে, আৰু চকু পানী ওলাই গৈছে, সেইকাৰণে আমাৰ ইয়াক খাবলৈ বাদ দিছে অ' নাজানো আৰু, বেয়াই লাগিছে জানি। টাইম হৈছে 10:21, আমাৰ ইয়াৰ শুয়ে আছে, কিন্তু এটা বেয়া লাগিছে, তাই যে মুখ লাগিছে, কিজানি মই ভিডিঅ'বোৰ দি থকাৰ কাৰণে বেছিকৈ মুখ লাগিছে নি বাৰু, বেয়া লাগে ন, যদি ভিডিঅ'বোৰ দি থকাৰ কাৰণে হৈছে তেনেহ'লে মই মোৰ আৰিয়াৰ ভিডিঅ' নিদিওঁ। কোনো মাকে নিবিচাৰে নিজৰ ল'ৰা ছোৱালীক গা বেয়া হোৱাটো, মানে নোৱাৰোঁ দেই ভগৱান, তথাপিও মই আৰু ভিডিঅ' আৰিয়াক লৈ নিদিম আৰু। তাই শুয়ে আছে, নুঠিব চাগে, আমিও ভাতটো খাই লাহেকৈ শুই যাম আৰু। তেন্তে আজি ইমানতে সামৰিছোঁ, সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক, সকলো সদায় ভালে থাকক, গুড নাইট।